guys, welcome back to my another video. Aru etia borta mane ami goisu morioni. Aru mur logot jabo. Oi dekhare ekhon mukhon. Mu vlogot dekhiye thake apnaloke. Hi koi dia. Aru bhaitiyo jabo scooty jam ekdom dukhon scooty loi jam. So sai thakai aji vlog tu especially ami dosa khabole he jao ko de. Dosa main morioni dosa tu namo ase no. Ekdom mane famous dosa. So yeah, moi salam. Ekdom pura helmet helmet lolo. Tabo log goi thakbo. Guys, today ami ready ho golo. Tabo log goi thakbo morioni station at lock pam ekebare. Hoy na? Block. Finally, ami ready ho golo jabole. প্রথমবার মই আসলে নতুন স্কুটিখন চলাম এখন হাই গাইস এটা খুব কমফর্টেবল চলাবলে বলক গৈ থাকো তো গাইস ইয়া স্টার্ট দিলো আর বলক গৈ থাকো ফাইনালি কি হল দাদা মানে ফোনটো এইঠাইলে হ্যাঁ এটা হি একো আনিবলে গৈছে আর মই আই বাটৰ ৰখি দিবলগি হৈছে এখন দেখিছে একো নাই হি আনিব বেছি দূৰ আমি বা আহা নাই ষ্টেডিয়ামৰ সব পাইছিল হে আৰু মই ইনি দূৰ ন সেখানে গৈছো বাইক রাইড হোৱাতে মজা লাগিল হেলমেটত যে ক্যামেৰা থাকে কেনেকে লগাইব হেলমেটত কেমেৰা জানে যদি কমেন্ট বক্সত ক'বচোন এফালে ভাইটি আছে নতুন হয় মই কি এন্ট্ৰেন্স নে কি কেনেকুৱা আপোনালোকে জনাবচোন হিনা যায় আনিছিলোঁ স্কুটিখন যদি ব্লগটো চাই চাই গম পাব এখনতে এখন আচলতে মই চলাইছোঁ চলাবলৈ মানে বহুত বেছি কমফৰ্ট সেইকাৰণে ভাল লাগে ডাঙৰ মানুহৰ কথা যে শুনিব লাগে সেইটোৱে আজি প্ৰমাণ হৈ গ'ল কি হ'ল মই আপোনালোকক কৈ আছোঁ ভিডিঅ'টো লাষ্টত চ' আমি ফাইনেলি মৰিনী জাংচন পাই গ'লোহি আপোনালোকক দেখাই দিছোঁ আৰু ইয়াতে মই একচুৱেলি আহিলে এইখনতে খাওঁ বেছিভাগ যাৰ নাম হৈছে ফুড ট্ৰেক এইখন বহুত টেষ্টি ফাইনেলি আমি ধুনীয়াকৈ বহি ললোঁ যদিও দাদাক কথা এটা জোকাৰি আছোঁ কি কথা আপোনালোকে লাষ্টত গম পাব ভিডিঅ'টো ইয়াৰ ফাইনেলি আমাৰ মাছালা ডোচা দিছিলোঁ যিহেতু অৰ্ডাৰ আহি গ'ল আৰু বহুত ধুনীয়াকৈ দিয়ে টেষ্টি হয় খায়ো বহুত বেছি ভাল লাগিলে গাইছ আজি কি হ'ল আমি যেতিয়া আহি আছিলোঁ মানে মৰিণীফালে আমাৰ এই হিমিখা ওচৰতে মানে পুলিচে পালে হয় আমাৰ ইমানে বেড লাগ যে আমাৰ ওচৰত লাইচেঞ্চ নাছিলে সেইকাৰণে আমি ফাইন ভৰিব লগা হ'লে বহুত বেছি বেয়া লাগিছে বেলেগ বেয়া লাগিছে সেইকাৰণে মনটো মানে ইমান ধুনীয়াকৈ দোচাটো ওলাইছিলে ন সেমেকা হৈ গ'ল মেন মনটো হ'ব এতিয়া তথাপি এতিয়া আমি দোচা খাবলৈ লৈছোঁ এবাৰ
তো গাইজ আমি ফাইনালি স্কুটি রাইডৰ পৰা আহি পালোহি আমি কালিয়ে পালোহি কিন্তু ভিডিওটো মই এতিয়া কৰিছো আৰু ভিডিও কালি কৰা নহল মানে কেলে আমাক ৰাস্তাত আপোনালোকে গম পাইছে বাটত পুলিছে পালে পুলিচ চেকিং হৈ আছিল আমি গম নাপাওঁ আৰু এখন তো আমাৰ নতুন স্কুটি লৈ গৈছিলো ন তো আমাৰ আৰু মোৰো লাইচেন্স এপ্লাই কৰা হোৱা নাছিলে তাৰপিছত তেনেকৈ তৰ্কাতৰ্কি হ'ল আৰু আমাক মোক ক'লে যে কেছ হ'ব নহ'লে 5000 ৰুপিজ দিব লাগিব আৰু যদি 5000 দিব নালাগে তেতিয়াহ'লে কিবা এটাতো দিবই লাগিব তেতিয়াহে মানে আমাক যাবলৈ দিব তো বেলেগ ফচি গ'লোঁ মানে এতিয়া ঘৰলৈও ফোন কৰিব নোৱাৰোঁ কাৰণ ঘৰত কি বুলি গম ন নিজেহে গৈছোঁ ৰাইডত তো ময়ো ইমান এমাউণ্ট লৈ যোৱা নাছিলোঁ মোৰ লগত ইমান এমাউণ্ট নাছিলে তেতিয়া দাদাই দিব লগা হ'ল ক'ৰবাত নহয় ক'ৰবাত নিজৰে বেয়া লাগিছে মানে আমিতো কিমান হেপিলি ঘৰৰ পৰা ওলাই গৈছিলোঁ তাৰপিছত এনেকুৱা হ'ব বুলিনো কেনেকৈ জানো তো তেওঁলোকক দিলোঁ তাৰপিছত দিয়াৰ পিছতহে আকৌ আমাক যাবলৈ দিছে দেই মানে ক'ব নোৱাৰোঁ কেনেকুৱা আমাৰো ভুল বাৰু আমাৰ আমি লাইচেঞ্চ নাছিলোঁ কিন্তু ইমানো ভুল নাছিলে কাৰণ আমি তিনিটাই হেলমেট চেলমেট পিন্ধি লৈছোঁ আপোনালোকে ভিডিঅ'টো দেখিলে গম পাব তো নাজানো আৰু পইচা খোৱাই হেৰি নে কিয়ে নাজানো আৰু সেইবোৰ কিন্তু মুঠতে আমাৰ সেইটোকাতে মনটো সেমেকা হৈ গ'ল তেওঁ ভদ্ৰভাৱেই সুধিছে আমিও ভদ্ৰভাৱেই ৰিপ্লাই দি আছোঁ কিন্তু তথাপিও পইচাটো ইনে ইনে গ'লে ভাল নালাগে ন আমিতো কিবা প্লেন কৰিয়ে গৈছিলোঁ কালি এইটো কৰিম সেইটো কৰিম তো ইমান বেছি একো কৰা নহ'লেই তাৰপিছত আচলতে গম পালোঁ যে লাইচেঞ্চখন কিমান বেছি ইম্পৰ্টেণ্ট হয় তো লাইচেঞ্চখন এপ্লাই কৰিব লাগিব আৰু মই এনেই ইমান স্কুটি নচলাওঁৱে কাৰণ বহুত দিনৰ মূৰত একচুৱেলি স্কুটি লৈ পেলাই ক'ৰবাত যোৱা হয় আৰু কালি মোৰ মানে ফাৰ্ষ্ট টাইম আৰু মই ড্ৰাইভ কৰিছিলোঁ দাদা পিছত উঠি গৈছিলে আৰু ভাইটিয়ে এইখন ড্ৰাইভ কৰিছিলে আপোনালোকে ভিডিঅ'টোতো দেখিছেই তো সেয়াই আৰু সেইকাৰণে ভিডিঅ' চিডিঅ' কৰা নহ'ল তাৰপিছত ভাগৰো লাগিলে আহি পেলাই আমি অলপ মৰণি জাংচনটোকে আমি অলপ ফুৰিলোঁ আৰু ফটো চটো মাৰিলোঁ তো সেয়াই কৰিলোঁ আৰু সেয়াই আৰু